নমস্কাৰ আজি আমি এই ভিডিওটোত মাইক্ৰসফট এক্সেছৰ ডাটা টাইপ ক্যালকুলেটৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে ভাল পাব আপোনালোকে স্ক্ৰীনখনত মন কৰিলে কেইবাটাও ফিল্ড নেম লিখি থোৱা আপোনালোকে দেখা পাব যেনে ধৰক নেম আসামিজ ইংলিশ মেথছ সায়েন্স সোশিয়েল আৰু ইলেক্টিভ তলত টোটেল লিখিছো এনেকৈ এইবিলাকক ফিল্ড নেম বুলি কোৱা হয় নিশ্চয় আপোনালোকে জানে এই ফিল্ড নেম বিলাকৰ ডাটা টাইপ বাছিব লাগে ইয়াত নেমৰ ডাটা টাইপ টেক্সট দিয়া হৈছে আৰু বাকি সাবজেক্ট বিলাকৰ নাম্বাৰ দিয়া হৈছে কিন্তু মই টোটেল যেটো আছে টোটেলটোত মই ক্যালকুলেটেড অপচনটো দিব লাগিব ক্যালকুলেটেড অপচন দিলে কি হ'ব যে ক্যালকুলেটেড অপচন যদি আমি ইয়াত সিলেক্ট কৰো তেতিয়া এই নাম্বাৰ বিলাক লেখাৰ পিছত অটোমেটিক্যালি টোটেল মাৰ্কটো ওলাব এতিয়া কেনেকৈ কৰিব লাগে কেনেকৈ ক্যালকুলেটেড অপচনটো ব্যৱহাৰ কৰা হয় এই ভিডিওটোত আলোচনা কৰিব ওলাইছো চাই থাকিব নিশ্চয় ভাল পাব ইয়াত ফিল্ড নেম মই টোটেল লিখিছো ট্যাব প্ৰেছ কৰাৰ লগে লগে ডাটা টাইপ অপচনটো সিলেক্ট হৈছে ইয়াত মই ড্ৰপ ডাউন বুটামত ক্লিক কৰিব লাগিব ক্যালকুলেটেড অপচনটো ক্লিক কৰিলে এখন উইন্ডো আহি যাব এই উইন্ডোখনত অকমান লিখিব লাগিব মই যেহেতু কেইটামান সাবজেক্টৰ নাম লিখিছো সেই সাবজেক্ট গেটাৰ মাৰ্ক গেটা টোটেল কৰাৰ উদ্দেশ্য মোৰ টোটেল মাৰ্ক উলিয়াব লাগে অটোমেটিক্যালি উলিয়াব লাগে তাৰ কাৰণে মই কি কৰিম চাব ইয়াত সাবজেক্টৰ নাম বিলা লিখিব লাগিব কেনেকৈ লিখিব লাগে এই উইন্ডোখনতে এক্সাম্পল দিয়া আছে আপুনি এই উইন্ডোখনে চাই অকমান চালে ভালদৰে বুজি পাব কেনেকৈ লিখিব লাগিব মানে মই লিখিব লাগিব এতিয়া সাবজেক্ট বিলাক স্কয়াৰ ব্ৰেকেটৰ ভিতৰত আৰু প্ৰতিটা সাবজেক্টৰ পিছত প্লাস চিন লগাই যাব লাগিব স্কয়াৰ ব্ৰেকেট আৰম্ভ কৰিছো আসামিজ শব্দটো লিখিছো স্কয়াৰ ব্ৰেকেট হেক কৰি দিছো এবাৰ প্লাস চিন মই লিখিছো তাৰ পিছত স্কয়াৰ ব্ৰেকেট আকৌ আৰম্ভ কৰিছো ইংলিশ শব্দটো লিখিছো স্কয়াৰ ব্ৰেকেট হেক কৰিছো প্লাস চিন দিছো আৰু স্কয়াৰ ব্ৰেকেট আৰম্ভ কৰিছো মেথছ লিখিছো স্কয়াৰ ব্ৰেকেট হেক কৰি দিছো প্লাস চিন দিছো স্কয়াৰ ব্ৰেকেট আৰম্ভ কৰিছো সায়েন্স লিখিছো স্কয়াৰ ব্ৰেকেট হেক কৰিছো প্লাস চিন দিছো আকৌ স্কয়াৰ ব্ৰেকেট আৰম্ভ কৰিছো সোশিয়েল লিখিছো স্কয়াৰ ব্ৰেকেটটো হেক কৰি দিছো প্লাস চিন দিছো স্কয়াৰ ব্ৰেকেট আৰম্ভ কৰিছো ইলেক্টিভ লিখিছো স্কয়াৰ ব্ৰেকেট হেক কৰি দিছো তাৰ পিছত ওকে কমান্ড বুটামত ক্লিক কৰিব লাগিব সব হৈ গৈছে এবাৰ মই ইয়াত এভাৰেজ লিখিম এভাৰেজ লিখি ট্যাব প্ৰেছ কৰিছো মই ডাটা টাইপ ক্যালকুলেটেড বাছি লৈছো এইবাৰ ইয়াত মই স্কয়াৰ ব্ৰেকেটৰ ভিতৰত টোটেল লিখিম স্কয়াৰ ব্ৰেকেট হেক কৰি দিছো অবলিক চিনডাৰ ইউজ কৰি মই 6 লিখিছো কাৰণ মই 6টা সাবজেক্ট লিখিছো তো 6ৰে হৰণ কৰিব লাগিব তেতিয়া এভাৰেজ ওলাব এটা ওকে কমান্ড বুটামত ক্লিক কৰিম তাৰ পিছত মই এটো সেভ কৰিম এই উইন্ডোখন মই তলৰ ক্লোজ কৰি দিছো তাৰ পিছত ইয়াত ডাবল ক্লিক কৰি টেবুলখন খুলি লৈছো এতিয়া যদি মই ইয়াত নাম্বাৰ বিলাক লিখো তেতিয়া অটোমেটিক্যালি টোটেল আৰু এভাৰেজ ওলাই যাব আপোনালোকে চাই থাকিলে দেখা পাব ধৰক মধু লিখিছো নাম্বাৰ কেইটামান মই ইয়াত লিখি দিছো সায়েন্স সোশিয়েল ইলেক্টিভৰ নাম্বাৰ লিখি ট্যাব প্ৰেছ কৰাৰ লগে লগে সব অটোমেটিক্যালি টোটেল মাৰ্ক আৰু এভাৰেজ ওলাই গৈছে সব ইয়াত মই নাম্বাৰ কেইটামান লিখি দিছো ইলেক্টিভৰ লিখি ট্যাব মাৰাৰ লগে লগে টোটেল আৰু এভাৰেজ ওলাই গৈছে নিশ্চয় আপোনালোকে বুজি পাইছে যদি আমাৰ ভিডিওটো ভাল লাগিছে লাইক আৰু কমেন্ট কৰাৰ উপৰিও ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি এতিয়াও আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে ইমানে ধন্যবাদ